ধন্যবাদ, আপোনালোক আঁতৰি নাযাব। আহি আছে এবাৰ মানসী, গতিকে মানসীক স্বাগতম জনাইছো। কণমানি ছোৱালী মানসী অকমান টোপনি ধৰিছে বুলি কৈছে, মানসী স্বাগতম। আহা, আৰু তাৰপিছতে আছে গিৰিশ। গিৰিশ, মানসী, মই আমি সকলোৱে একেলগে ইয়াত নাচিম, গাম, ফূৰ্তি কৰিম আৰু অনুষ্ঠান শেষ কৰিম। মানসী, প্ৰস্তুতি কেনে চলিছে বিহুৰ? খুব সুন্দৰ আৰু খুবেই ভাল লাগি আছে। মই ৰাতিপুৱাৰ পৰা বিজি আছো, ৰাতিপুৱা শুই উঠাৰ পৰা মোৰ ঘৰলৈ মানুহ আহি আছে, তেওঁলোকৰ লগত কথা পাতিলোঁ আৰু 12 বজাৰ পৰা মই বিজিয়ে আছো, আন ঠাইৰ পৰা আন ঠাইলৈ ঠাই যাই আছো। মই আজি বহুত ঠাই ঘূৰিলোঁ মই আৰু ইয়াতে আহি খুবেই ভাল লাগিছে। ক'ত ক'ত গ'লা? আজি প্ৰথম চিপাঝাৰ গ'লোঁ, তাৰপৰা দুনি গ'লোঁ, তাৰপৰা এইটো কি কয়, ৰামহৰি, ৰামহৰি হয়, আৰু এতিয়া টংলা। আৰু পঢ়া শুনা কেনে চলিছে? এতিয়া মোৰ এক্সাম চলি আছে, অহাকালি মোৰ মেটছ আছে। আৰু এবাৰ বিহুৰ অনুষ্ঠান কৰিবা নাই তুমি? কৰিম বুলি ভাবিছোঁ আৰু খুবেই ভাল লাগি আছে আৰু মই খুব এক্সাইটেড হৈ আছোঁ কেতিয়া বিহু আহিব বুলি। বাহ, বঢ়িয়া। তেতিয়াহ'লে আজি আমাৰ অনুষ্ঠান টংলা আৰু ৰাইজ আছে, কণ কণ নাচনি আছে, তোমাৰ পৰা বিহু শুনো এটা, ভাল লাগিব নহয় জানো? আৰু আজি নিউজ 18ৰ তৰফৰ পৰা মই সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো। তোমালৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো মানসী, ধন্যবাদ।
লাগে লাগিছে ধন্যবাদ মানসী আৰু বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ তোমাক আৰু পঢ়া শুনা ভালকৈ কৰিবা এয়াও কামনা কৰিছোঁ আৰু আমাক এনেধৰণে মনোৰঞ্জন দি যাবা ধন্যবাদ জ্ঞাপন কৰিছোঁ মানসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ।